পোনপ্রথমতে আপোনালোক সকলোকে অসমীয়া নববর্ষৰ ক্ৰিয়া ভৰা শুভেচ্ছা জনাও আৰু আজি হৈছে গৰু বিহু হেয়ে গৰু বিহু উপলক্ষে আমি সকলোৱে মিলি কিনে গৰু ধুৱাম আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তো এতিয়া বলক আমি আৰম্ভ কৰো আমাৰ এই কাৰ্যসূচী মানে আপোনালোকৰ হৈতে একেলগে বলক তো গুড মৰ্ণিং সকলোকে আৰু পোনপ্রথমতে আপোনালোকক ৰঙালী বিহুৰ ক্ৰিয়া ভৰা শুভেচ্ছা জনালো আৰু আজি হৈছে গৰু বিহু তো গরু বিহু উপলক্ষে এইফালে ইয়াতে গাঁথি আছো মালা আর এই মালা গাঁথি লই কিনে আমি নদী লৈ যাম গৈ কিনে আমার গরু যি আছে সেইখানে আমি ধুয়াবলৈ চেষ্টা করিম এইবিল সব মালা গাঁথি আছো তো এইখানে করে উঠি ডাইরেক্ট লৈ যাম গরু নদী লৈ তারপর তার ধুয়াম ধুই উঠি কিনে আমি যাম আর ভারতীয় হাইস্কুল মানে তাতে কিবা এখন বোলে প্রতিযোগিতা পাতিছে কি প্রতিযোগিতা সকলো দেখুৱাবলৈ চেষ্টা কৰিম বলক আমি ভিডিওটো স্টার্ট কৰো ওয়েলকাম টু মাই ইউটিউব চেনেল সিকেট ট্রেভেল তো ধামাকা বান্তা এগে চেলে শুরু করতে আজকা ভিডিওটো মানে গরু বিহুক চিন্তি আরম্ভ কৰতা হয় আৰু প্ৰথমতে এই মালাখানি গাঁঠিলো লৈ উঠি কিনে গরু আনিব যাব লাগিব পথাৰলৈ আৰু এতিয়া গরু গা ধুবৰ কাৰণে গরু আনিব গৈছো হাতত মালা চালা লৈ আৰু আগৰ কেইবছৰ যেতিয়া তাৰমানে বহাগ বিহু আহে তাৰমানে গরু বিহু পানীয়ে পানী হৈ থাকে পথাৰত কিন্তু এইবাৰ তাৰমানে পানীৰ একদম হেয়া নাই এবাৰ তো বানপানী হৈ গৈছিল গোটেই পথাৰখনে এতি কিন্তু এইবাৰ বানপানী চানপানী একো নাই এতিয়া আমি এই হৈছে আমাৰ গৰু লৈ কিনে যাম নদীত আৰু গা ধুৱাব লাগিব হেপি গৰু বিহু গৰু এইফালে গৰু এতিয়া লৈ যাওঁ নদীলৈ বুলি আৰু এনেকৈ আহি পালোঁ নদী গৰু এতিয়া এই কয় যে আহিবা গিয়া অহ এতিয়া ইয়াক এতিয়া নমাই দিম ইয় সৰু আছে না তো এতিয়া ইয়াক এতিয়া নমাই দিওঁ আৰু এইফালে আমি অহাৰ আগতে গাঁৱৰ কিছুমানে আহি কিনে গা ধুৱাই কিনে লৈয়ে গ'ল গৰু এতিয়া আমিও ধুৱাওঁ ধুই উঠি কিনে আৰু এঠাইত যাব লাগিব তো এতিয়া গা ধোৱা কাম হৈ গ'ল এতিয়া গৰু লৈ কিনে গৈ আছোঁ আৰু এনেকৈয়ে আমাৰ গৰু ধোৱা কাৰ্যসূচী শেষ হৈ গ'ল আৰু এনেকৈ এতিয়া বৰ্তমান গৰু গা ধোৱা হৈ গ'ল আৰু এতিয়া গৈ আছোঁ খুৰাহঁতৰ ঘৰলৈ সিহঁতৰ তাতে গৰু ধোৱাব আছে ধুৱাই লৈ উঠি কিনে ঘৰত আহিম আৰু ভাৰতীয় স্কুলত যোৱা কথা আছিল কিন্তু তাৰমানে সময়ে নহ'ল এতিয়ালৈকেতো প্ৰগ্ৰেমটো শেষ হৈ গ'ল তো চাওঁ কি হয় আৰু পিছতহে গম পালোঁ যে ভাৰতীয় হাইস্কুলত মানে দুটাৰ পৰা এক কাৰ্য হ'ল আৰু এনেকৈ আমাৰ গৰু ধোৱা হোৱাৰ পিছত আমাৰ খুৰাহঁতৰ গৰু ধুৱাবলৈ আহি গ'লোঁ যা এই ৰ বাপা ক'ত যা তো এনেকৈ গৰু ধুৱাই আছোঁ আৰু ভাৰতীয় হাইস্কুলত যোৱা কথা আছিল যোৱা নহ'ল এতিয়া এইকেইটা ধুৱাই লওঁ দেখোন আমি শিকিলোঁ আৰু আগৰ পিনে এই এটা সৰু ডামৰি চানা আছে ইয়াকো লৈ লওঁ পলৈ দেখোনে হ হ হ বা হ অ কিবা কৰিম বুলি ভাবছি সেইকাৰণে দাউৰি আছে আছো তো এইটো এটা মানে ছটা চানা নাচা বল এতিয়া গা ধুব লাগে তোক চেল এনেকৈ গৰু ধুৱাই আছো আমি গোটেই মিলি কিনে একদম মজাকে গৰু তই ডাঙৰ হবি না আৰু ডাঙৰ হ'ব কৈ দি আৰু এনেকৈ গৰু বিহুৰ দিনা গৰু ধুৱালো ধুৱাই কিনে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ হয়তো কেমেৰা কোৱালিটি প্ৰথমতে অলপ বেয়া পাব পাৰে তাৰপিছত এইখিনি ভাল তো কি ক'ম আৰু সকলোকে আগন্তুক ৰঙালী বিহুৰ বহুতখিনি বেছি শুভেচ্ছা জনালোঁ আৰু এনেকৈ যাতে আমাৰ দিনবোৰ যাতে এনেকৈ ভালকৈ চলি যায় তাকে আশা কৰোঁ তো এইটো ভিডিঅ' এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ৰ লগত তেতিয়ালৈকে টাটা বাই বাই কলিকাতা মুম্বাই লগ পাম নেক্সট ব্লগত আৰু যি আহি আছে ধামাকা আহি আছে কি আহি আছে নাজানো দিয়ক বাই বাই।